Hello guys, আজি নিউ এটা ভিডিও লৈ আহি গৈছো আজি মোৰ পেহিয়ে ষ্টাৰ্ট কৰা নাই মই ষ্টাৰ্ট কৰিছো ভিডিওটো মোৰ তাত মোবাইল আছিল আৰু মই দেখাও মোৰ পেহিয়ে কি কৰি আছে এটা পেহিয়েটো ব্লগ কৰিব দেখাই আছো আহি পাইছো ৰুমত যত পেহি আছে আমাৰ ইয়াতে পেহি বহি আছে কি কৰি আছিলা তুমি ব্লগ ষ্টাৰ্ট কৰিছা নেকি অ কৰিছো মোবাইলটো আনে বাবুটোত আছিলে আজি বোলে বাবুয়ে ব্লগ ষ্টাৰ্ট কৰিলে মই বোলে বহি আছো মানে মনটো অলপ বেয়া ভাবিও ঘৰ গৈছে আমাৰ বা যে আছিলে আৰু ঘৰত কোনো নাই ঘৰত আন্ধাৰ লাইট চাইট দিয়া নাই মই এনেই মানে খিৰিকীৰ ওচৰত বহি মানে বাহিৰ ফালে চাই আছিলো বাবু বাহিৰটো দেখাই দিয়া এইফালে মানে চাই আছিলো এইফালে গছ গছনি আছে এইফালে গছ গছনি আছে মই ইয়াতে বহি পেলাই মানে চাই আছিলো বাবু মানে আহি গ'লে আৰু মানে পেহীয়ে কি কৰি আছে বহি আছোঁ পিছতে চাওঁ বাবু ব্লগ ষ্টাৰ্ট কৰিছে তো ঠিকে আছে মোৰ মানে কাম চাম হৈ গ'ল এতিয়া ধুনীয়াকৈ বহি আছোঁ আৰু মানে ভাবি বহুত মিছ কৰি আছোঁ ভাবি মানে ঘৰ গৈছে তাৰো এটা কথা আমাৰ মানে বাহিৰত মানে অলপ কাম কৰিছে সেই কামখিনি মই আপোনালোকক দেখাম মানে কাম মানে আপোনালোকক ভিডিঅ'ত শ্বেয়াৰ কৰিছিলোঁ নহয় গছ এটা ভাতকেৰেলা গছ হৈ আছিলে সেই গছ গছখিনি চাফা কৰি মানে বেলেগ গছ লগাইছে সৰু সৰু পুলি আনি লগাইছে তো সেইখিনিয়ে আপোনালোকক আজি শ্বেয়াৰ কৰিম তো এইফালে আমি বাহিৰত ওলাই আহিলোঁ আপোনালোকে এইয়া দেখা পাইছে ৰঙা ৰঙা এইফালে আছে জলকীয়া শুকান জলকীয়া এইবিলাক গুড়ি কৰি লৈ আহিব ধুই পেলাই মেলি দিছে তো ব'লক ব'লক এতিয়া বাকীখিনিও দেখাব লাগিব না এইফালে আমাৰ চোতাল এইফালে আছে ডাঠা বস্তু মানে আৰু দীঘল হৈ গৈছে এইবিলাক মই আগৰ ভিডিঅ'টো শ্বেয়াৰ কৰিছিলোঁ কিন্তু এতিয়া অলপ জিন্দা হৈছে আৰু চাক না ফুল লাগি গৈছে ভাল লাগিছে আৰু গছ চছ আছে আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম এইটো জিন্দা হৈছে কি ধুনীয়া লগা হৈছে এইটো এলোভেৰা গছ ওপৰত আছিলে ওপৰৰ পৰা আনি তলত লগাই দিলোঁ আৰু এইফালে ইয়াতে আছিলে এটা ভাতকেৰেলা গছ এইখিনি উঠাই পেলাই ইয়াত নেট চেট লগাই দিছে ভিতৰত পুলি লগাইছে পুলিখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এইফালে চাক নাই কিমানকেইটা পাৰ আহিছে আমাৰ ঘৰত কিন্তু আমাৰ নহয় বেলেগৰ হয় সেয়া উৰি উৰি গ'ল এনেকৈ গৈ থাকিলে ভাল লাগে চাই এইফালে চাক তো এইফালে চাক আমাৰ এয়া মুৰ্গী গঁৰালত মানে পোৱালি আনিছিলে সৰু সৰু ডাঙৰ হৈ গৈছে এটা পোৱালি দিল এটা পোৱালি দিলি তো বগাকে এটা পোৱালি দিছে এইফালে গৈছে এইফালে পুলি লগাইছে মানে কি হ'ল লগাওঁতে তাৰ পিছদিনাখন গৰু আহি খায়ো গ'ল এইটো কঁঠাল কঁঠাল ন বাবু কঁঠালৰ পুলি এইটো কঁঠাল এইটো হ'ল লেমু গছ কালি লগাইছোঁ আজি অলপ মানে পাত ওলাইছে আৰু এসপ্তাহমান লাগিব এইটো ডাঙৰ হওঁতে আৰু বেলেগ দেখাওঁ বহুত গছ আছে ইয়াতে আছে বগৰী গছ ইয়াতে লগাইছোঁ ভালকৈ আৰু এইটো এটা ফুলৰ গছ আৰু এইটো আম গছ আৰু ওচৰত অহা দেখা এইটো হ'ল মস্ত ডাঙৰ লেমু গছ আৰু ইয়াতে লেমু ধৰা নাই ধৰিছিলে মানে আমি খাই দিলোঁ উঠাই খাই দিলোঁ এইটো আগতে মই শ্বেয়াৰ কৰিছিলোঁ বাৰু দহটামান হৈছিল আৰু ইয়াতে সৰু চাই এটা লগাই থৈ দিছে ফুলৰ এইটো দেখিব পাৰিছে ধুনীয়াকৈ আৰু এইটো বগৰী আৰু এইটো এটা এইবিলাক ডাঙৰ হ'লে চাই ভাল লাগিব ন বাবু সেইটো এটা ফুলৰে গছ হয় বহুত ধুনীয়া গছ গজিছে এইটো আমি লগাইছোঁ সৰুতে লগাইছিলোঁ বহুত এতিয়া ডাঙৰ হ'ল এইটোও ফুলৰ গছে হয় এইটো ফুলৰ গছে হয় আৰু এইটোও ফুলৰ গছ এইটো কিহৰ গছ মই নাজানো সেইটো ফুলৰ গছে হয় পাতটো কি ধুনীয়া লাগিছে মোৰ ডাঙৰ হ'লে ভাল লাগিব চাই এইটো এটা ফুলৰ গছ ডাঙৰ হৈছে অলপমান আৰু ইয়াতে দেখিব পাৰিছে সৰুকৈ এটা গজিছে সৰুকৈ এটা নহয় বহুতবিলাক গজিছে ধনিয়া ধনিয়া গুটি লগাইছিলোঁ মই আৰু ভাল আৰু এইটোতো ভালকৈ গজিছে ডাঙৰ এই জলকীয়া গুটিখিনি দেখাই দিওঁ জলকীয়া গছ গজিছে এইটো এটা গছ এই ইয়াতে আৰু কেইটামান গছ আছিলে ভিতৰত যাব নোৱাৰোঁ যিহেতু এইফালে আমাৰ দোকানৰ খৰি আনি থৈ দিছে হোটেলত লৈ যাব
এইটো গছো দেখাইছো আপোনালোকৰ ভিডিঅ' শ্বেয়ার কৰিছিল ইয়াতে ধুনিয়াটা লাউ গছ হৈছে ইয়া ভাতকেৰেলা লগতে হৈ আছে মানে গছটো ভাতকেৰেলা লাগি থকাৰ কাৰণে ভাতকেৰেলা গছ এটো কাটি দিয়া হোৱা নাই আগৰটো মানে ইমানে পোক ধৰি আছিলে যত নেট লগাইছে তাতে এটা আছিলে সেইটো গছ সেইকাৰণে কাটি দিয়া হ'ল আৰু ইয়াতে চাকি ধুনীয়া লাগি আছে তো হৈ গ'ল এতিয়া আমি সন্ধিয়া ইয়াৰ মমচ তাৰপিছত চিকেন টিকা এইবোৰ আনিলে এতিয়া পোৱালিকেইটাই খাই আছে হাই কৈ দিয়া তোমালোকে হাই কৈ দিয়া তো এইফালে খাই আছে মই বাবুৰ মাহী হওঁ আৰু এই মাইনাজনীৰ পেহী হওঁ তো সিহঁতে মোক সদায় কৈ থাকে পেহী মই তোমাৰ ব্লগত উঠিম তাৰপিছত এইফালে আছে ফুচকা আৰু এইফালে ফুচকাৰ পানী আৰু এইফালে আছে আলু পিটিকা তো আজি ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত জনাব ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব